গ্ৰীষ্মমণ্ডলীয় বা উপগ্ৰীষ্মমণ্ডলীয় অঞ্চলৰ গভীৰ অৰণ্যত বাস কৰা ধনেশ পক্ষীৰ এই প্ৰজাতিৰ স্থানীয় নাম হৈছে পাকৈঢোৰা নাইবা কাঠ ধনেশ। ইংৰাজীত কোৱা হয় অৰিয়েণ্টেল পাইট হৰ্ণবিল। এই পক্ষীবিধ আকাৰত 55-60 চেণ্টিমিটাৰমান হয়। পক্ষীবিধৰ ঠোঁট থিনুভিৰীয়া আৰু ওপৰ অংশ ক'লা, আৰু ওপৰফালে দুটা ঠোঁট সংলগ্ন হৈ আছে যেন লাগে। পক্ষীবিধ উজ্জ্বল ক'লা বৰণৰ, কিন্তু ডেউকাৰ পাখিৰ আগ অংশ আৰু নেজৰ পাখিৰ কাষ বগা বৰণৰ হয়। বিভিন্ন গছৰ গুটি, ফল মূল, কীট পতংগ ইত্যাদি এইবিধ চৰাইৰ প্ৰধান খাদ্য। জাক পাতি বাস কৰা এই পক্ষীবিধক কেইবছৰমানৰ আগৰ পৰা বাঁহ সজাৰ সময়ত গ্ৰামাঞ্চলৰ ওখ আৰু ডাঙৰ ধুন্দ থকা গছত দেখা পোৱা গৈছে। পক্ষীবিধৰ জীৱন পৰিক্ৰমাৰ এই চোৱা সময় অতি বিস্ময়কৰ। গছৰ উপযুক্ত ধুন্দ এটা নিৰ্বাচন কৰাৰ পাছত কণী পাৰি পোৱালি জগাই সিহঁতক ডাঙৰ কৰালৈকে মাইকী চৰাইজনী ধুন্দৰ ভিতৰতে আবদ্ধ হৈ থাকে। নিজৰ পৰিয়ালৰ সুৰক্ষাৰ খাতিৰত মতা চৰাইটোৱে ধুন্দৰ মুখখন মাটিৰে বন্ধ কৰি দিয়ে, আৰু এনেভাৱে কৰে যে কেৱল মাত্ৰ মতা চৰাইটোৱে বাহিৰৰ পৰা আহাৰ খুৱাই দিব পৰাকৈ ভিতৰৰ পৰা ঠোঁটটোহে সামান্য উলিয়াব পৰা অৱস্থাত থাকে। পোৱালি ডাঙৰ হোৱালৈকে প্ৰায় 80-90 দিন পৰ্যন্ত সময়ৰ প্ৰয়োজন হয়। এই সুদীৰ্ঘ সময়ছোৱাত পক্ষী পৰিয়ালটোৰ বাবে একমাত্ৰ মতা ধনেশ পক্ষীটোৱেহে খাদ্যৰ যোগান ধৰে, আৰু এনে সময়ত যদি মতা পক্ষীটোৰ কিবা বিপদৰ সন্মুখীন হয় তেতিয়া সেই পক্ষীৰ পৰিয়ালটো ধুন্দৰ ভিতৰতে নিঃশেষ হৈ যোৱাৰ সম্ভাৱনাই সৰ্বাধিক, কিয়নো মাইকী চৰাইজনী পোৱালি ডাঙৰ হোৱাৰ পিছতহে পূৰ্বতে ধুন্দৰ মুখত দি লোৱা মাটিৰ প্ৰলেপটো ভাঙি ওলাই আহে। সঁচাই বিস্ময়ী প্ৰকৃতি। যোৰহাট নগৰৰ বাহনা বা ৰংদৈ অঞ্চলৰ লগতে বহুকেইখন স্থানীয় ঠাইত এই পক্ষীবিধৰ অৱস্থিতি চকুত পৰিছে, আৰু পক্ষী পৰ্যবেক্ষণৰ ক্ষেত্ৰত ই দিছে এক সুকীয়া আমেজ। আহক আমি আটাইয়ে বন্যপক্ষীৰ সংৰক্ষণ আৰু সুৰক্ষাৰ বাবে চেষ্টা কৰোঁ।